ফাগুন এটি বিশেষ মাহ। ফাগুনত বলে পচুয়া বতাহ, ফাগুনে প্ৰেমৰ বতৰা আনে। সকলো ধূলিময় হয়, গছৰ পাতবোৰ ইপিনে সিপিনে সৰি পৰে। সেইবাবে হয়তো কোনো কবিয়ে ফাগুনক দুষ্ট ফাগুন বুলি অভিহিত কৰিছে। কোনো কোনোৱে ফাগুনক আকৌ বলিয়া ফাগুন বুলিও কৈছে। ফাগুনতেই প্ৰেম হয়। মলয়া বতাহজাকে প্ৰতি মুহূৰ্ততে প্ৰেমৰ আভাস দিয়ে। গছবোৰেও যেন নিজৰ পাতবোৰেৰে প্ৰেমিকযুগলক আশীৰ্বাদ দিয়ে। এইবাৰ ফাগুনতে আহিছিল প্ৰেমৰ বিশেষ দিন ভেলেণ্টাইন ডে। আনহাতে বিৰহৰ যন্ত্ৰণাও অৰ্থাৎ পুলবামা দিৱসো সেইদিনাই পালন কৰা হৈছিল। ইয়াৰ পিছত আহিছিল সিদ্ধিদাতা গণেশৰ গণেশ চতুৰ্থী, আৰু এই উৎসৱৰ ঠিক পিছতে আহিছিল সৰস্বতী পূজা। আহি আছে দেৱাৰীদেৱ মহাদেৱৰ মহাপূজা মহাশিৱৰাত্ৰিও। কেতিয়াবা এই মাহত আকৌ ৰঙৰ উৎসৱ হোলীও পালন কৰা হয়। ফাগুন হয়তো এনেকুৱাই, ইয়াত আছে প্ৰেম বিৰহ দুয়োটাই, আৰু সেইবাবে হয়তো কবিয়ে ইয়াক বাৰে বাৰে দুষ্ট ফাগুন আখ্যা দিছে। আনহাতে কোনোৱে ইয়াক উতনুৱা ফাগুন বুলিও কৈছে। হয়তো ফাগুন অন্য মাহতকৈ অনন্য, আৰু সেইবাবে ই বিশেষ।